এই মুহূৰ্তত মই লক্ষীমপুৰৰ উত্তৰ লক্ষীমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত উপস্থিত আছো আৰু সুদীৰ্ঘ 37 বছৰৰ মূৰত লক্ষীমপুৰত সদ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সভা অনুষ্ঠিত হ'ব আৰু তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে এই যি কাৰ্যক্ৰমণিকা তেওঁলোকৰ কাইলৈৰ পৰা অনুষ্ঠিত হ'ব 19 তাৰিখৰ পৰা অনুষ্ঠিত হ'বলগীয়া এই কাৰ্যসূচীৰ ইতিমধ্যেই যি শেষ পৰখ দি থকা হৈছে ফাইনেল যি কাম সেই কাম ইতিমধ্যে কৰি থকা হৈছে আৰু মই দেখুৱাইছোঁ যে সমগ্ৰ ৰাজ্যৰ পৰা যিহেতুকে ছাত্ৰ প্ৰতিনিধি আহিব ছাত্ৰ সন্থাৰ প্ৰতিনিধি আহিব সেয়েহে অতি গাম্ভীৰ্যপূৰ্ণভাৱে অনুষ্ঠিত হ'বলগীয়া এই যি কাৰ্যসূচীৰ কাৰণে ইতিমধ্যেই উত্তৰ লক্ষীমপুৰ চৰকাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ সাজু হৈছে 19, 20 আৰু 21 নৱেম্বৰত ইতিমধ্যেই ছাত্ৰ প্ৰতিনিধিসকল আহিব আছুৰ শীৰ্ষ বিষয়বীয়াসকল আহিব আৰু সকলোৱে আহি এই যি মূল কাৰ্যসূচীত অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা যাব মই আপোনাৰ পৰা প্ৰথমে জানিব খুজিছোঁ যে সুদীৰ্ঘ 37 বছৰ অন্তৰত লক্ষীমপুৰ উত্তৰ লক্ষীমপুৰ ছাত্ৰ সন্থাৰ সৌভাগ্য যে আপোনালোকে সকলোকে আকৌ এবাৰ আদৰাৰ সুযোগ পাইছে কেনেকুৱা ধৰণৰ গোটেই কাম ইতিমধ্যেই সমাপ্তিৰ দিশলৈ গৈছে সদৌখম ছাত্ৰ সন্থাৰ দ্বিতীয় সৰ্ববৃহৎ কাৰ্যসূচী যে সাধাৰণ সভা এই সদৌখম ছাত্ৰ সন্থাৰ সাধাৰণভাৱে লক্ষীমপুৰ সাধাৰণ সভা আমি পদ্মনাথ গোহাঁই বৰুৱাৰ ক্ষেত্ৰত আমি আয়োজন কৰিছোঁ 19, 20 আৰু 21 তাৰিখে অসমৰ সকলো জাতি জনগোষ্ঠীয় সংগঠনৰ নেতৃবৃন্দ উপস্থিত থাকিব ইতিমধ্যে আমাৰ দেখিছে আমাৰ এখন আদৰণি তোৰণ আমাৰ ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে সুদাকান্ত ডক্টৰ ভূপেন হাজৰিকাদেৱৰ নামত আমি এখন উৎসৰ্গা কৰা হৈছে আৰু যিটো মূল ক্ষেত্ৰ আমি অসমৰ এগৰাকী স্বনামধন্য ব্যক্তি অসম সাহিত্য সভাৰ প্ৰথম সভাপতি পদ্মনাথ গোহাঁই বৰুৱা দেৱৰ সোঁৱৰণত আমি এই ক্ষেত্ৰখন আমি নামাকৰণ কৰিছোঁ তাৰ লগে লগে এটা প্ৰেক্ষাগৃহ এটা বৃহৎ মণ্ডপ আমি ইতিমধ্যে সাজু হৈ উঠিছে তাৰ লগে লগে প্ৰতিনিধিসকলে সমগ্ৰ অসমৰ প্ৰতিনিধিসকলে অংশগ্ৰহণ কৰিব পৰাকৈ য'ত আমি নেকি আমাৰ আগন্তুক দিনত সদৌখম ছাত্ৰ সন্থা আগবাঢ়ি যাব পৰাকৈ যিসমূহ কৰ্মপন্থা সম্পৰ্কে আলোচনা বা অসমৰ শিক্ষা সাংস্কৃতিক ক্ৰীড়া ক্ষেত্ৰখনত অসমৰ ছাত্ৰ ছাত্ৰী আগবঢ়াই নিব পৰাকৈ যিখিনি চিন্তা চৰ্চা চিন্তন মন্থন কৰিবৰ কাৰণে আমাৰ প্ৰতিনিধি এটা গৃহ আমি ইতিমধ্যে আমি নিৰ্মাণ কৰা হৈছে তাৰ লগে লগে 5,000 মানুহ একেলগে বহি খাব পৰাকৈ অতিথিক আমি খুৱাব পৰাকৈ এটা অতিথি গৃহ নিৰ্মাণ কৰা হৈছে তাৰ লগে লগে প্ৰতিনিধি শিবিৰসমূহ ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে কথা হ'ল যে প্ৰায় 37 বছৰৰ মূৰত আমি সদৌ লক্ষীমপুৰ জিলা ছাত্ৰ সন্থাই আমি লক্ষীমপুৰবাসীয়ে আতিথ্য কৰিবলৈ আমি এটা সুযোগ সুবিধা পাইছোঁ গতিকে আমি সকলোৰে সহযোগিতা আমি কামনা কৰিছোঁ ইতিমধ্যে যিখিনি আমি যাৱতীয় যিখিনি বিষয় বা কৰ্ম আমি সেইখিনি ইতিমধ্যে সম্পূৰ্ণ হৈ উঠিছে এই অধিৱেশনত সাধাৰণ সভাত মুকলি সভাত অসমৰ স্বনামধন্য শিক্ষাগুৰু গুৱাহাটী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য ডাঙৰীয়া উপস্থিত থাকিব তাৰ লগে লগে অৰুণাচল প্ৰদেশ ষ্টুডেণ্টছ ইউনিয়নৰ সন্মানীয় সাধাৰণ সম্পাদক ডাঙৰ উপস্থিত থাকিব তাৰ লগে লগে সদৌখম ছাত্ৰ সন্থাৰ সন্মানীয় মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া সভাপতি দীপাংকৰ কুমাৰ নাথ ডাঙৰীয়া সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়া কাইলৈ উপস্থিত হ'বহি তিনিদিন আমাৰ ইয়াত উপস্থিত থাকিব তেওঁলোকে প্ৰতিনিধি সভা মুকলি সভা সকলোতে অংশগ্ৰহণ কৰিব বিভিন্ন জাতি জনগোষ্ঠীয় সংগঠনৰ কেন্দ্ৰীয় নেতৃত্ব আমাৰ এই অধিৱেশনথলীত উপস্থিত থাকিব তাৰ লগে লগে অসমৰ লক্ষীমপুৰৰ মাধৱদেৱ বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য ডাঙৰীয়া উপস্থিত থাকিব লক্ষীমপুৰ পশু চিকিৎসা বিজ্ঞান মহাবিদ্যালয়ৰ সন্মানীয় বিজ্ঞান গুৰু ডাঙৰীয়া ইয়াত উপস্থিত থাকিব তাৰ লগে লগে নতুনকৈ আমাৰ স্থাপন হোৱা লক্ষীমপুৰ মেডিকেল কলেজৰ সন্মানীয় অধ্যক্ষ ডাঙৰীয়া আমাৰ মুকলি সভাত থাকিব গতিকে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আহিব বিভিন্ন জাতি জনগোষ্ঠীয় লোকসকল ইয়াত উপস্থিত আহিব এটা সমন্বয় যি চিন্তা কৰোঁ আমি সমন্বয় এটা একতাৰ দোলেৰে আমি বান্ধ খুৱাই সকলোকে আগবঢ়াই নিবৰ কাৰণে আমি চেষ্টা কৰিছোঁ আমি ইয়াত এখন আমাৰ সাংস্কৃতিক শোভাযাত্ৰা হ'ব ইয়াত সমন্বয় যি চিন্তা কৰা হৈছে গতিকে লক্ষীমপুৰবাসী ৰাইজ সমগ্ৰ অসমবাসী ৰাইজক আমি নিমন্ত্ৰণ জনাইছোঁ ব্যাপক আয়োজন ইতিমধ্যে চলিছে মই আপোনাৰ পৰাও জানিব খুজিম আৰু মই প্ৰেক্ষাগৃহৰ ভিতৰ ভাগলৈ যাবলৈ যত্ন কৰিম কাৰণ ব্যাপক আয়োজন চলিছে যে মূল যি সভা হ'ব সেই সভাত মুখ্য অতিথি কোন থাকিব আৰু সাংস্কৃতিক কাৰ্যক্ৰমত কোনে কোনে অংশগ্ৰহণ কৰিব ইয়াত অসমৰ বিশিষ্ট গণ্য মান্য ব্যক্তিসকলৰ লগতে অসমৰ প্ৰতিটো জনগোষ্ঠীয় সংগঠনৰ সভাপতি সম্পাদকসকল উপস্থিত থাকিব সদৌখম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যকে প্ৰমুখ্য কৰি দীপাংকৰ কুমাৰ নাথ শংকৰজ্যোতি বৰুৱা তেখেতলোক অংশগ্ৰহণ কৰিব অৰুণাচল প্ৰদেশৰ
অরুণাচল প্ৰদেশ ছাত্ৰ সংগঠনৰ সন্মানীয় সাধাৰণ সম্পাদক তেখেতো ইয়াত উপস্থিত থাকিব, লগতে অসমৰ বিশিষ্ট যিসকল লোকে অসমৰ সমাজ জীৱনৰ প্ৰতি অৱদান আগবঢ়াইছে তেখেত গোটেই আমাৰ সন্মানীয় বিষয়সকল ইয়াত উপস্থিত থাকিব। আমি সদৌ লখিমপুৰ জিলা ছাত্ৰ সন্থাই সৌভাগ্য হিচাপে আমি গণ্য কৰিছোঁ, কাৰণ সাংস্কৃতিক কাৰ্যক্ৰমত কোন থাকিব, সাংস্কৃতিক কাৰ্যক্ৰমত উপস্থিত থাকিব অসমৰ প্ৰায়গৰাকী মুঠা ফুটা যিগৰাকী গায়ক গায়িকা তেখেতে উপস্থিত থাকিব, নয়ন নীলিম তেখেতে সাংস্কৃতিক যি শোভাযাত্ৰা তাত অংশগ্ৰহণ কৰিব, নীল আকাশ কুসুম কৈলাস তেখেতলোকে যি সাংস্কৃতিক যি সন্ধ্যা সেই সাংস্কৃতিক মহেন্দ্ৰ হাজৰিকাকে প্ৰমুখ্য কৰি অসমৰ প্ৰায়কেইজন গণ্য মান্য যিসকল ব্যক্তি আছিলে তেখেতলোকে এই আমাৰ সমাৰোহত অংশগ্ৰহণ কৰিব নিশ্চয়কৈ। আৰু ব্যাপক ৰূপত এই যি কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছে চাৰিওফালে মেলা সদৃশ এক পৰিৱেশো হ'ব, কাৰণ যিসমূহ স্থল সেই স্থলসমূহ ইতিমধ্যে ইয়াত আহি উপস্থিত হৈছে। এক ব্যাপক যি কাৰ্যসূচী তিনিদিনৰ এই কাৰ্যসূচীত অসমৰ ভিন্ন প্ৰান্তৰ পৰা ছাত্ৰ প্ৰতিনিধি আহিব, অন্যান্য যিসকল শিক্ষাবিদ সেই শিক্ষাবিদসকল আহিব, সাংস্কৃতিক জগতৰ যিসকল ব্যক্তি সেই ব্যক্তিসকল আহিব। মুঠৰ ওপৰত লখিমপুৰত এই যি সাধাৰণ সভা 37 বছৰৰ অন্তত যিহেতুকে অনুষ্ঠিত হ'ব, সেয়েহে কাইলৈৰ পৰাই এই যি পদ্মনাথ গোহাঁই বৰুৱা ক্ষেত্ৰ উজ্জীৱিত হ'ব আৰু সমগ্ৰ ৰাইজেই সমগ্ৰ লখিমপুৰবাসী ৰাইজ আহি এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবৰ কাৰণে আমি NK TV-ৰ তৰফৰ পৰাও লখিমপুৰ ছাত্ৰ সন্থাই যিহেতুকে অনুৰোধ জনাইছে সেই সকলো ৰাইজকে উপস্থিত থাকিবলৈ অনুৰোধ জনাইছোঁ।